অসমৰ ছাত্ৰ ছাত্ৰীসকল, আজি অনুশীলনী 11A কুৱেশ্যন নম্বৰ 2 কৰিম। কি দি আছে? কেশৱ শইকীয়াই এটা বেংকত তলত দিয়া ধৰণে কিছু টকা জমা থলে। বেংকত কি কৰিছে? কিছুমান টকা সি জমা থৈছে। বেংকত মানুহে টকা থয় যে, কেশৱ শইকীয়াই বেংকত টকা জমা থৈছে। প্ৰতিটো ক্ষেত্ৰত তেওঁ সমূল আৰু মিশ্ৰ সুত কিমানকৈ পাব উলিওৱা? তেওঁ সমূল আৰু মিশ্ৰ সুত কিমান পাব উলিয়াব লাগে? নাম্বাৰ ওৱান, এ কি আছে? 50,000 টকা 10% হাৰে 2 বছৰত। 50,000 টকাৰ 10% হাৰ 2 বছৰ, এইটো মূলধন হ'ব 50,000। সুতৰ হাৰ, বছৰি সুতৰ হাৰ হ'ব 10% আৰু সময় হ'ব 2 বছৰ। ইয়াত কি দি আছে? প্ৰথমতে আমি লিখি ল'ম। দিয়া আছে মূলধন পি 50,000, বছৰি সুতৰ হাৰ আৰ 10%, সময় টি 2 বছৰ। কিন্তু আমি কি কৰিব লাগিব? মিশ্ৰ সুত উলিয়াব লাগে। মিশ্ৰ সুতটো আমি কি কৰিম? প্ৰত্যেক বছৰে বছৰে সৰল সুত উলিয়াই পেলাই উলিয়াব লাগিব, প্ৰত্যেক বছৰৰ সৰল সুত। গতিকে 1 বছৰৰ সৰল সুত উলিয়াম কাৰণে আমি ইয়াত সময় কি ধৰিম? 1 ধৰিম। কিন্তু আমি প্ৰত্যেক বছৰৰ সৰল সুত উলিয়াম বাবে সময় টি 1 বছৰ হ'ব। এবছৰকৈ প্ৰত্যেক বছৰৰ উলিয়াম, কিন্তু কেইবছৰৰ উলিয়াম? 2 বছৰৰ। আমি 2 বছৰৰ কাৰণে থৈছে নহয়, কাৰণে আমি 2 বছৰৰ উলিয়াম। কিন্তু এইটো 2 বছৰৰটো আমি প্ৰত্যেকটো এবছৰ এবছৰকৈ এক্সট্ৰা এক্সট্ৰাকৈ উলিয়াব লাগিব। গতিকে সময়টো আমি 1 ধৰিম। 1ম বছৰৰ সৰল সুত কি হ'ব? পি আৰ টি বাই 100। পি কিমান? 50,000। আৰ কিমান? 10%। আৰু সময় কি হ'ব? 1 এবছৰ। এইটো আমি প্ৰথম বছৰৰ সুত উলিয়াম, তাৰমানে প্ৰথম 1 বছৰৰ আমাৰ সৰল সুত কিমান? গতিকে সময় প্ৰথম 1 বছৰ, গতিকে 1 বছৰ, গতিকে সময় কি হ'ব? 1। এতিয়া শূন্য শূন্য কাটা যাব, শূন্য শূন্য কাটা যাব, কিমান থাকিব? 5,000, 5,000 টকা। এইটো কি হ'ব? এই সুতটো আমাৰ মূলধনৰ লগত যোগ হৈ পেলাই সমূল হ'ব। সমূল মানে কি? সুতে আৰু মূলে, মূল যিটো আমাৰ মূল টকা, যিটো নেকি বেংকত মূল মানুহজনে বেংকত যিমান টকা থৈছিলে সেইটোৰ লগত এবছৰৰ সুত যিটো হ'ব, সেইটো মিলাই পেলাই, সুত আৰু মূলধনটো মিলাই পেলাই যিটো হ'ব, সেইটো হ'ব সমূল। 1 বছৰৰ মূৰত সমূল হ'ব কি? 50,000 যোগ 5,000 টকা, গতিকে কি হ'ব? 55,000, 55,000 টকা। এইটো আকৌ দ্বিতীয় বছৰৰ মূলধন হৈ যাব। কি হ'ব? দ্বিতীয় বছৰৰ মূলধন, দ্বিতীয় বছৰৰ মূলধন কিমান হ'ব? দ্বিতীয় বছৰৰ মূলধন কি হ'ব? 55,000 টকা। এই যিটো আমাৰ 55,000 সমূল হ'ল, প্ৰথম বছৰৰ মূৰত সমূল যিটো হ'ল, সমূল মানে মূলধন যোগ সুত মিলাই পেলাই। এবছৰত যেতিয়া মানুহজনে এবছৰত কি হ'ল, মূলধনটো 50,000 টকা আছিলে, আৰু এবছৰৰ পিছত মানুহজনৰ সুত আকৌ জমা হ'ল 5,000 টকা। এই সুত আৰু মূলধন মিলাই পেলাই যিটো হ'ব, সেইটো হ'ব কি? সমূল। আৰু এই সমূলটো দ্বিতীয় বছৰৰ মানুহজনৰ মূলধন হৈ যাব, অৰ্থাৎ দ্বিতীয় বছৰৰ মূলধন হ'ব 55,000 টকা। এই দ্বিতীয় বছৰৰ মূলধনৰ ওপৰত আকৌ আমি সুত উলিয়াব লাগিব। দ্বিতীয় বছৰৰ সৰল সুত হ'ব এই মূলধন যিটো, এইটোৰ লগত সুতৰ হাৰটো 10% আছে, গতিকে 10, আৰু সময় দ্বিতীয় বছৰ, দ্বিতীয় বছৰৰ কাৰণে, দ্বিতীয় বছৰটো 1 বছৰৰ কাৰণে, গতিকে সময় 1। গতিকে কি হ'ব? শূন্য শূন্য কটা যাব, শূন্য শূন্য কটা যাব, কিমান হ'ব? 5,500, 5,500 টকা। এতিয়া দ্বিতীয় বছৰৰ মূৰত সমূল কি হ'ব? দ্বিতীয় বছৰৰ মূৰত আকৌ সমূল কি হ'ব? এই যিটো মূলধন, দ্বিতীয় বছৰৰ যিটো মূলধন, এইটোৰ লগত দ্বিতীয় বছৰৰ যিটো সুত, এইটো যোগ কৰিলে দ্বিতীয় বছৰৰ কি হ'ব? সমূল হ'ব। দ্বিতীয় বছৰৰ মূৰত সমূল হ'ব 55,000 যোগ 5,500, দুইটা যোগ কৰিলে কি হ'ব? 60,500, 60,500, এইটো হ'ব দ্বিতীয় বছৰৰ সমূল। দ্বিতীয় বছৰৰ সমূল এইটো হ'ল। এতিয়া আমি মিশ্ৰ সুত, মিশ্ৰ সুত উলিয়াব দিছে নহয়, গতিকে নিৰ্ণয় মিশ্ৰ সুত কি হ'ব? মিশ্ৰ সুত আগত মই কৈও দিছিলোঁ, সমূল মাইনাছ আদিম মূলধন। আদিম মানে প্ৰথম আমাৰ যিটো মূলধন আছিল, মানুহজনে যিমান টকা বেংকত থৈছিলে সেই মূলধন যিটো, সেইটো হ'ব আদিম মূলধন। এতিয়া সমূল আমাৰ দ্বিতীয় বছৰৰ মূলত সমূল কিমান ওলাল? 60,500 টকা। আৰু দ্বিতীয় বছৰৰ প্ৰথম মানুহজনে জমা থৈছিল কিমান? 50,000 টকা। প্ৰথম আমি মূলধন দিয়া আছে, মূলধন কিমান লিখিছিলোঁ? 50,000 টকা। এইটো হ'ব আদিম মূলধন। এইটো সমূলৰ, সমূলৰ পৰা এইটো বাদ দিলে যিটো হ'ব, সেইটো হ'ব মিশ্ৰ সুত। মিশ্ৰ সুত কিমান হ'ব? এইটোৰ পৰা এইটো বিক্ৰী কৰিলে কিমান হ'ব? 10,500। এতিয়া 10,500 হ'ল মিশ্ৰ সুত, আৰু সমূল হ'ল কিমান? 60,500 টকা। এই দুইটা এনচাৰ হ'ব। আমাৰ সমূল আৰু মিশ্ৰ সুত উলিয়াব দিছে। আৰু এটা বস্তু ইয়াত চোৱা,
আমাৰ মিশ্ৰ সুতটো কি হ'ব, প্ৰত্যেক বছৰৰ আমাৰ যিটো সুত হয়, ইয়াতো মিশ্ৰ সুত ওলোৱাৰ সূত্ৰ আছে, সমূলৰ পৰা আদিম মূলধন, প্ৰথম সমূল যিটো লাষ্টত গৈ হ'ব সেইটোৰ পৰা প্ৰথম যিটো আমাৰ মূলধন বেংকত জমা থৈছিল মানুহজনে যি টকা সেইটো বাদ দিলে কি হ'ল, মিশ্ৰ সুত ওলায়। আৰু এনেই আমি চাওঁ প্ৰথম বছৰৰ সৰল সুত কিমান, 5,000 টকা হৈছে। দ্বিতীয় বছৰৰ সৰল সুত কিমান হৈছে, প্ৰথম বছৰৰ সৰল সুত কিমান হৈছে, 5,000 টকা। আকৌ দ্বিতীয় বছৰৰ সৰল সুত কিমান, 5,500 টকা। এই দুইটা যোগ কৰোঁ যদি কিমান হ'ব, 5,000 আৰু 5,000, পাছে পাছে 10,000, 10,500 টকা, তেতিয়াহ'লে মিশ্ৰ সুত আমাৰ কিমান, 10,500 টকা। তাৰমানে সৰল সুত যিমান প্ৰত্যেক বছৰৰ যিটো সেইটো যোগ কৰিলে আমাৰ মিশ্ৰ সুতটো ওলায়। আৰু এনেই আমাৰ মিশ্ৰ সুত ওলোৱাৰ নিয়মটো হ'ল সমূলৰ পৰা আদিম মূলধন বাদ দিলে। থেংক ইউ।